বিন্দাস এলাকা আমার, বিন্দাস আমার এই কথা, বিন্দাস সপোনর শিলা, বিন্দাস জীবনর গাথা। কার পদূলি কোনে জুমিলে, কার কাহিনী কোনে শুনিলে, কার পদূলিত কোনে জুমিলে, কার কাহিনী কোনে শুনিলে, অদ্ভুত এখন পৃথিবী। বিন্দাস করণি, বিন্দাস করণি, এয়া যে বিন্দাস করণি, আমারে বিন্দাস করণি। সকলো খবর ভাই কলোনির সকলোরে হাত, কার মন কেনি গল, কে কুরিতে কিনু হল, উড়ি যাই বতাহরে ভাজ। কার পদূলি কোনে জুমিলে, কার কাহিনী কোনে শুনিলে, কার পদূলি কোনে জুমিলে, কার কাহিনী কোনে শুনিলে, অদ্ভুত এখন পৃথিবী। বিন্দাস করণি, বিন্দাস করণি, এয়া যে বিন্দাস করণি, আমারে বিন্দাস করণি। আরে লাখ হাজার টাকা মই পানীত পেলাই দিম, তথাপিও মই জিকিব লাগিব। জিকিব লাগিব, বঢ়িয়া। এনেকে মানুহক বাইক আনে নেকি, কেতিয়াবা মই তোক দাঁত চিঙা চৰ দিম চাবি। কি হল পেহী, চাচোন এইদলে মোক পেলাই মাৰিলে এতিয়া। নাই নাই নামাৰে পেহী, এই বয়সত আৰু আপোনাক পেলাই মাৰিবনে? পেহীৰ লগত এইটোৱেই দিগদাৰ, অলপতেই বেহুচ হয়, ভূত দিবি আৰু চিধা চিধি ঘৰত যাবি। এই গৰমত ইয়াতে যদি আকৌ বেহুচ হবলৈ হয়, সেইটো এটা বেলেগ সমস্যা। ইফালে আকৌ ঘৰত মা দেউতাও নাই। তোৰ দেউতাক মই কতবাৰ ফোন কৰিলো, এতিয়ালৈকে দেখা দেখি নাই। কেনেবাকৈ যদি এটা ভূতত মই হাৰিবলগীয়া হয় নহয়, মই সখী সেইবাৰ বাদ দিয়ক, মোৰ দেউতাৰ কথা বাদ দিয়ক, বৰ্ষা আৰু আমি বুলি নাই, তাহাৰ দুজনীকো পিছ পিছকে কাটি নদীত উঠাই দিয়াটো ফাইনেল। প্ৰিজাইডিং অফিচাৰ আহিয়েই পোৱা নাই বোলে, হাতত দেখোন 10-15 মিনিটমানহে আছে। আহিব আহিব, দত্ত দায়িত্বশীল মানুহ, তাতে এক চাৰ্মি, তেওঁক আপুনি দায়িত্বৰ বিষয়ে শিকাব নালাগে। দায়িত্বহীন মানুহ কাৰণে তো ইমান পলম কৰিছে, কথা নকবি দেই। ৰব, ধৈৰ্য নেহুৱাব, গোটেই কলনীৰ মানুহবিলাকে চাই আছে, অলপ শান্ত হওকচোন। কিয় মনে মনে থাকিম, হে কিয় মনে মনে থাকিম, যিকোনো মানুহে য'তে ত'তে কথা ক'লে শোভা নাপায়। এ হ'ব হ'ব, এই বসন্তক ফোন এটাকে কৰক, প্ৰিজাইডিং অফিচাৰক সোনকালে লৈ আহক, হয়নে নহয়? হয় হয়নে নহয়? হয়। কি আই যাম ধৰিয়া, কি কথা ক'বলৈ আহিছে আপুনি? প্ৰিজাইডিং অফিচাৰ বসন্তে কি আনিব, তাতে ফিটিং চলি যাব। পাঠক দা, ভূত আমিহে দিম, কোনে কাক ফিটিং কৰে এইবোৰ একো দৰকাৰ নাই নহয়। ঠিক কথা কৈছোঁ, কাম ফেৰা সুন্দৰকৈ শেষ হ'বলৈ দিয়কচোন। অ' যিমান চিঞৰ বাখৰ কৰিলেও এইবাৰ যে বেলুন ফুটিব সেইটো খাটাং। গতি এইবাৰ চোৱা পাতনিত যাব, গতিৰ কি দৰকাৰ, ঘটিয়েই মেইন। এ হ'ব হ'ব, অকলে বহি থাকক, দুঘণ্টাৰ পিছত গম পাম কোনে কেইটা ভূত পায়। অ' আৰম্ভ হ'লে নেকি, ইলেকশ্যন অফিচাৰ আহিয়েই পোৱা নাই, আমি আৰু এনেই দৌৰাদৌৰি কৰি। হয় অ' প্ৰীতি আহিলা, দেৰি হ'ল নেকি? একো দেৰি হোৱা নাই,
আহ মাৰ ওচৰলৈ আহ। আহি গল আহি গল আহিলে। ঐ যা ভোট দানৰ ব্যৱস্থা কৰ। যা বিন্দাস এলেকা। নমস্কাৰ। বিন্দাস আমাৰ এই কথা বিন্দাস সপোন আৰম্ভ কৰিব লাগে আৰু নহয়। হয় হয় বিন্দাস জীৱনৰ কথা। আপোনালোক সকলোৱে অনুৰোধ কৰাৰ বাবে মই ইলেকশ্যন বিচাৰি আহিছো। ঘটৰ বতৰ নকৰিব। কিন্তু ঘটৰ বতৰ কৰিলে আকৌ মোৰ ফৌজি মেজাজ আহি যাব। কোনে ঘটৰ মটৰ কৰিব হে দত্ত? এইখনতো কাৰো বাপেকৰ ৰাজহুৱা সাধ্য নহয়। এইটো হ'ল এটা ৰাজহুৱা অনুষ্ঠান। বলক। হয় বলক বলক। কোনো কেণ্ডিডেট কিন্তু ভিতৰত সোমাব নোৱাৰিব। কৈ থ'ল মই কিন্তু কোট মাৰ্চাল কৰি দিম। আৰম্ভ হোৱাই নাই নে কিবা ইলেকশ্যন? এই বেইমানি কথা নকবি দেই। কৈ থ'লো ফৌজি মেজাজ আহি যাব। কিন্তু ৰিজাল্ট ওলোৱাৰ পিছত যে সৰু বুঢ়া পগলা হব সেইটো খাটাং। ঘৈণীয়েকহঁতক দেখা নাই যে দুটা ভূত যাতে কম হয়। আহক আহিব পাৰে এতিয়া ভোট দিবলৈ। আপোনাৰ নামটো কি কথা কয় হে? মোৰ নামটো যেন তেখেতে নাজানেহে। হেৰি দত্ত, আপোনাক ভাল পাওঁ কাৰণে প্ৰিজাইডিং অফিচাৰ পাতিছো। আপুনি কি চৰকাৰী প্ৰিজাইডিং অফিচাৰ নেকি? কিয়নো সংগৰে, মই সেই নিয়ম মাফিকহে আপোনাক মই নামটো সুধিছো। যাক যাক নালাগে যাক। এই হাতৰ পৰা কাগজখন লৈ লওক। তাতে আগতে ষ্টাম্প মাৰিব। ঐ কাক শিকাইছ? এই কেচকলি ল'ৰাটোৱে মোক শিকায় কেনেকৈ ভোট দিব লাগে। জীৱনত যেন মই কেতিয়াও ভোট দি পোৱাই নাই। লগা ইমানবোৰ লগাই নেকি? আমাৰ আজিৰ ভোট গণনাৰ অন্তিম ৰাউণ্ডৰ ঘোষণা অনুযায়ী ঠিক আছে।
নামটো শ্রীদেবী দে কাগজ দে নামটো বিদ্যাধর বিদ্যাধর বৰা বিদ্যাধর বৰা হয় নেক্সট আছে আৰু কোনোবা রাইজ এটা বিশেষ ঘোষণা আমার ভোট গণনার প্রথম রাউন্ডর অন্তত ঠিকাদার বড়াই পাইছে তিনটা ভোট আর পাঠকা পাইছে ত্রিশটা ভোট ধন্যবাদ এতালকে আমার এইখানে ঘোষণা নাচিব মন কইছে বিহু বিহু লাগে বিহু বিহু রাতি লৈ খানা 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 বোলে হ্যাঁ ও বাইদেউ আমার খানা খাব মাতব না ওই সাইলেন্সার আমাক মাতিব নাই আরে যোনে জিকিব তাকে ভূতটো দিয়া বুলি কলে হল আর ফকটিয়া জোনাটো দি দিল ৰবচোন আৰু দুটা ৰাউণ্ড আছে দেখোন খানা কিন্তু আমিও খাম দেই নামঘৰীয়া কিয় নাখাব হয়নে নহয় কিয় নাখাম নিশ্চয় খাম খাব লাগিব হয়নে আমি কাক ভোট দিছো কোনে জানে কোনে জানে যোন জিকিব তাক দিয়া বুলি ক'লো দ্বিতীয় ৰাউণ্ড আৰম্ভ হ'ব সময় হৈছে ৰাইজ আৰু এটা বিশেষ ঘোষণা আমাৰ ভোট গণনাৰ দ্বিতীয় ৰাউণ্ডৰ অন্তত পাঠকে পাইছে পঞ্চাশটা ভোট আকৌ বৰা পাইছে নটা ভোট ধন্যবাদ এ আমাৰ দ্বিতীয় ঘোষণা বেলুন ভৰি আছে বেলুন ভৰি আছে আকো এবাৰ পাঠকৰ দৰকাৰ আকো এবাৰ পাঠকৰ দৰকাৰ আকো এবাৰ পাঠকৰ দৰকাৰ বলা বলা লগ লাগোগে জি কি বো আমি তেনে বজাৰ কৰা আৰম্ভ কৰিয়ে দিম নেকি আপুনি কিন্তু বৰ লাকি মানুহ দেই দাদা কাৰ কৰি লেখা মানে মইতো ইলেকশ্যন নহওঁতে ঘোষণা কৰিয়েই দিছো আপুনি যে জিকিব মোৰ কিবা আনন্দ চকু পানী ওলাইছে ভাই পাঠক জিকিব যে খাটা আমি পাঠকৰ লগ লাগোগে বল বল পটককে কাৰ উপক্ষ নলব দেই মই কিন্তু ঘোষণা হলেহে লগ লাগিম ৰিজাল্ট ওলাব হৈছে মোৰ কিন্তু মনে কৈছে পাঠক জিকিব গুটি গুটি চেনি কোনখন মুখ ৰ'লাম বসন্ত
আৰু পইচা খৰচ নকৰিব কেবাৰি হাইলে কিন্তু আপোনাকে পিটন দিম শ্ৰদ্ধা ৰাইজ কোন জিকিব শুনিলো আজি আমাৰ ভোটগণনাৰ তৃতীয় তথা শেষ ৰাউণ্ডৰ ঘোষণা অনুযায়ী বৰা ঠিকাদাৰে পাইছে 76টা ভোট আৰু পাঠকা পাইছে 50টা ভোট আমাৰ আজিৰ ভোটগণনাৰ অন্তিম ৰাউণ্ডৰ ঘোষণা অনুযায়ী বৰা ঠিকাদাৰক আমি আজি সভাপতি পদৰ বাবে বিজয়ী বুলি ঘোষণা কৰিলোঁ মোক ধৰ আমাৰ কেন্দ্ৰ জিকিলে ভাল কথা কলা বেয়া নাপাওঁ কিন্তু জ্ঞান নিদিবি কৈ দিছো আমার ঘটি জিকিলে পুরা সুর টাইপ লাগিছে বে চশমা জোর খুলছুন শুন তোক এটা মোর কথা কবলগী আছিল বে দোস্ত তো একো বেয়া পাবি নেকি ভাল কথা কলা বেয়া নাপাওঁ কিন্তু জ্ঞান নিদিবি কৈ দিছো জ্ঞান দিয়া মানুহ বহুত পাইছো টকা ধাৰা দিয়া মানুহে নাপাওঁ ইঙা কি কথা আছে আবে মুদে নোহোৱা কৰি দিলি তই শুন মোৰ গেৰেজত এটা মোক লৰাৰ লাগিছিল বে মই ভাবিছিলো তই এনেই আং বাং কৰি ঘূৰি ফুৰাতকে মোৰ গেৰেজতে কাম কৰ কামটো শিকিলি হাতৰ বিদ্যা তাৰমানে মই এতিয়া তোৰ গেৰেজত দিনটো তেল মোবিল লাৰি থাকিব লাগিব লাখ চাহাবৰ পিতে সেইটো কথা নহয় আচ্ছা তোৰ গেৰেজত কাম কৰিলে তই দৰমহা কিমান দিবি মোক খুব বেছি 8-10,000 টকা আরে মই দেখুন এটা মোবাইল মারি দিলে তাতকে বেশি টাকা পাই যাও 5 মিনিটত পুরা অকাটত আহি গলি ন অবশ্যই তুক তো কইও লাভ নাই সুরে নেরে সুরর বিত্রি কুকুরে নেরে সাই যার জি বিত্রি মইলে লগত যাই হ্যালো ইঙা কি কবা
কি হলো? আবে পাঠকে বলে সুইসাইড করিব ওলাইছে। ভালে হল মাল খোয়ার এটা স্কোপ পালু। আরে কি মানুহ হই, উঠিবলৈ নিদিলে ভালকে। ভাগ্য ভাল চেপা খাই নমৰিলো মই। মই জীয়াই থাকিব নোৱাৰো, মই মৰিম। এতিয়া ক'ত মৰিম? মই ক'ত মৰিম? সেয়া বৰ্মনৰ টেংকি থোৱা ঠাইডোখৰেই মোৰ কাৰণে মৰিবলৈ ভাল হ'ব। বিদায় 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 বিন্দাস কলনী। হে বসুমতী, হে বসুমতী, তুমি মোক নুদুখিবা, মই ওলাইছো। ও টাৱা খুৰা, টাৱা খুৰা, আপুনি তালৈকে যায় নহয় ন? তালৈকে মানে কলৈ? পাঠক খোৱা আছিলে আকৌ। কিয়? পাঠক খুৰাই বোলে বৰ্মন খুৰাৰ পানী টেংকিৰ ওপৰত উঠি চুইচাইড কৰি মৰিবলৈ ওলাইছে। কি? মানুহটো দেখিছেনে বাৰু? ছাতি লৈ সি চুইচাইড কৰা চাবলৈ আহিছে। মানে কৰ, ছাতি বন্ধ কৰ। সিদিনা মই তোক লগ পোৱা হলে নহয়। হে তাৱা খুৰা, কথা ক'বলৈ আহিছো, সেইদিনা মই তোক ধৰিব পৰা হলে পাৰ মুচৰা দি মাৰি পেলালো হেঁতেন। আপুনি মোক এনেই সন্দেহ কৰি থাকে। মানে থাক, আহি থাক। অনুভৱ, আমি গৈ পামগৈনে? হেই, চিনেমা নেকি যে শেষ হৈ যাব? নহয় মানে ডেড বডিটো পামগৈনে? আৰে চুইচাইড কৰিলেতো ডেড বডিটোৱে পাম। অনুভৱ, কিয় চুইচাইড কৰিলেনো? ইলেকশ্যনত হাৰিলে সেইকাৰণে। লাজত ডেড বডি চাবলৈ যায়? চুইচাইড কৰা ডেড বডি কিন্তু ভয়ংকৰ হৈ থাকে দেই। আপুনি কেনেকৈ জানিলে? মই কিমানবাৰ চুইচাইড কৰিছো। নহয় মানে মই ক'ব খুজিছিলো, বহুত বাৰ ডেড বডি দেখিছোতো, সেইটোকে ক'ব খুজিছিলো। নিজে নিজে চুইচাইড কৰিলে নেকি? ক'ত পাৰিব নিজে নিজে, কাৰোবাক লগত লৈ চুইচাইড কৰিছ চাগে। বলক যায় যদি দেৰি হৈছে। মই হিচাপ কৰি উলিয়ালো, বুইছে, অহা শনিবাৰলৈ দহা, বুধবাৰলৈ ভোজ হ'ব। কি মানুহে আপুনি, ডেড বডি নমোৱাই নাই, আপুনি ভোজ কোনদিনা হ'ব হিচাপ কৰিলে? ছাগলী বেপাৰীৰ লগত কথা পাতিলো। বৃন্দাস সপোনৰ চিলা, বৃন্দাস জীৱনৰ গাথা। কাৰ পদূলি কোনে জুমিলে, কাৰ কাহিনী কোনে শুনিলে, কাৰ পদূলিত কোনে জুমিলে, কাৰ কাহিনী কোনে শুনিলে, অদ্ভুত এখন পৃথিৱী। বৃন্দাস কৰণী, বৃন্দাস কৰণী, এয়া যে বৃন্দাস কৰণী, আমাৰে বৃন্দাস কৰণী।